লঙ্কাত চাঞ্চল্যকৰ ঘটনা। লঙ্কাৰ উদালি হাইস্কুল কোৱাৰেণ্টাইন কেন্দ্ৰত মৃত্যু এজন যুৱকৰ। লঙ্কাৰ উদালি হাইস্কুল কোৱাৰেণ্টাইন কেন্দ্ৰত অঘটন। কোৱাৰেণ্টাইনত থকা ছবিৰ আহমেদ নামৰ 21 বছৰীয়া যুৱকজনে বমি আৰু শৌচত ভুগি খাবতি লৈ কৰুণ মৃত্যু। যোৱা 21 জুলাইত মহাৰাষ্ট্ৰৰ পৰা আহি যুৱকজন লঙ্কাৰ উদালি হাইস্কুলৰ কোৱাৰেণ্টাইন কেন্দ্ৰত আছিল। যুৱকজনৰ ঘৰ হুজাই জিলাৰ যমুনামুখৰ পতিয়াপামত। উল্লেখযোগ্য যে শুক্ৰবাৰে বিয়লি যুৱকজনক কেন্দ্ৰটোৰ বাথৰুমত মূৰ্চিত অৱস্থাত উদ্ধাৰ কৰিছিল কেন্দ্ৰটোত থকা সতীৰ্থই। ইয়াৰ পাছতে শৌচ আৰু বমিত ভুগি থকা যুৱকজনক লঙ্কা হস্পিটেলত ভৰ্তি কৰা হৈছিল। কিন্তু যুৱকজনৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটাত আজি পুৱতি নিশা যুৱকজনক নগাঁৱলৈ প্ৰেৰণ কৰা হয় যদিও যুৱকজনে কৰুণ মৃত্যুক সাৱটি লয়। ইতিমধ্যে এই ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে লঙ্কাত। আনহাতে যুৱকজনৰ স্বাব পৰীক্ষাৰ ফলাফল অহা নাছিল যদিও যুৱকজনৰ যোৱাকালি সংগ্ৰহ কৰা ৰেপিড এণ্টিজেন টেষ্টত কোভিড নিগেটিভ আহিছিল বুলি জনাইছে স্বাস্থ্য বিভাগে। উদালি হাইস্কুলৰ কোৱাৰেণ্টাইন চেণ্টাৰত ছবিৰ আহমেদ বুলি 21 বছৰীয়া ল'ৰা এটা আছিলে। তাৰ ইভিনিং সন্ধিয়া সময়ত 6:30 তাৰ মানে হঠাৎ বমি হ'ল আৰু লেট্ৰিনো হোৱা বুলি কৈছে। তাৰপিছতে আমি আমাৰ হেলথৰ আমাৰ ৱৰ্কাৰ পঠালোঁ। ৱৰ্কাৰ পঠাই আমি ঔষধ পাতি দিলোঁ আৰু যিহেতু বমি হৈ আছিলে সি মুখেৰে ঔষধ খাব পৰা নাছিলে, সেইকাৰণে আমি তাক লঙ্কা আমাৰ PHCলৈ লৈ আহিলোঁ 108 এম্বুলেঞ্চৰ যোগেদি। প্ৰায় 9:30 আগে আগে সি আহি আমাৰ ইয়াত পালেহি আৰু পোৱাৰ লগে লগে আমি ইয়াতে এণ্টিজেন টেষ্ট কৰিলোঁ। টেষ্ট কৰি তাক নিগেটিভ পোৱাত আমি ইয়াত চিকিৎসা আৰম্ভ কৰিলোঁ আৰু ইতিমধ্যে ল'ৰাটো অৰ্ধচেতন অৱস্থাত আছিলে। বাকীখিনি তাৰ জ্বৰ চৰ নাছিলে, প্ৰেচাৰটো অলপ কম আছিলে। আমি সেইমতে ট্ৰিটমেণ্ট আৰম্ভ কৰিলোঁ আৰু অক্সিজেন টক্সিজেন আমি দিলোঁ। দিয়াৰ পিছতে ৰাতি প্ৰায় 1:30 বজাত তাৰ অকণমান মানে কণ্ডিশ্যনটো ভাললৈ নগৈ অকণমান বেয়া ফাললৈ যোৱাৰ কাৰণে আমি তেওঁলোকৰ ল'ৰাটোৰ মাক দেউতাক লগতে আছিলে, তেওঁলোকৰ লগত কথা পাতি পেলাই তেওঁক আমি উন্নত চিকিৎসাৰ কাৰণে নগাঁও আমাৰ ভোগেশ্বৰ ফুকননি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছিলোঁ। প্ৰেৰণ কৰাৰ পিছত ইয়াৰ পৰা খুব ততাতৈয়াকৈ 2:00 বজাত আমাৰ 108 এম্বুলেঞ্চেৰে লৈ গৈছিল। লৈ যোৱাত দুৰ্ভাগ্যক্ৰমে আৰু কণ্ডিশ্যন বেয়া হোৱাত বাটতে তেওঁলোকে নবকা আমাৰ যিখন 30 বিচনাযুক্ত চিকিৎসালয় আছে তাতে সোমালে আৰু তাৰ ডাক্তৰে আমাক পৰীক্ষা কৰি দেখিলে যে তেওঁ ইতিমধ্যে প্ৰাণত্যাগ কৰিছে। তাৰপিছতে তেওঁলোকৰ মাক দেউতাক লগতে আছিল। আমি সেই ডাক্তৰৰ লগত যোগাযোগ কৰি পোৱা খবৰ মতে তেওঁলোকে সেই ল'ৰাটোৰ ডেথ বডিটো তেওঁলোকৰ যমুনামুখৰ পতিয়া পথাৰ। সুমন ভৌমিকৰ ৰিপৰ্ট, আৱৰ্লি টাইমছ।